হয়, আজি দিনটো আমাৰ অসম চিকিৎসা মহাবিদ্যালয়ৰ কাৰণে এটা খুব গুৰুত্বপূৰ্ণ দিন, কাৰণ আজিৰ দিনতেই উত্তৰ পূৰ্বাঞ্চলৰ চিকিৎসা শিক্ষাৰ প্ৰাণকেন্দ্ৰ এই অনুষ্ঠানটিৰ জন্মদিন। আজি এই জন্মদিনত, ইয়েতো 78তম জন্মদিন, আৰু আমাৰ এই 78 বছৰীয়া এই যিটো উত্থান পতনৰ ইতিহাস, এই ইতিহাসৰ মাজতে আমাৰ হয়তো যেনেকৈ গৌৰৱ উজ্জ্বল অতীত আছিলে, এই বৰ্তমান আমি গৌৰৱ উজ্জ্বল ভৱিষ্যতৰ দিশেও আগবাঢ়িছোঁ। যিহেতু এইখন মেডিকেল কলেজত ইতিপূৰ্বে আমাৰ প্ৰিন্সিপাল ছাৰেও কৈছে যে বহুতখিনি নতুনত্ব সংযোজন হৈছে আৰু নতুনত্ব সংযোজন হ'বলৈ বাকী আছে। বিশেষকৈ আমি শিক্ষা, ৰিচাৰ্চ আৰু পেচেণ্ট কেয়াৰ, এই তিনিওটা দিশতেই, চিকিৎসা সেৱাৰ তিনিটা দিশত আমি আগবাঢ়ি গৈ আছোঁ। আৰু বিশেষকৈ শিক্ষা আৰু ৰিচাৰ্চৰ ক্ষেত্ৰত এই অনুষ্ঠানটিক চেণ্টাৰ অৱ এক্সেলেঞ্চ হিচাপেও ভাৰত চৰকাৰে স্বীকৃতি দিছে। আৰু যিখিনি আমাৰ ৰোগীৰ চিকিৎসা, সেই সম্পৰ্কেও নতুন নতুন সংযোজন হৈ আছে। আপোনালোকে জানিবলৈ পাই সুখী হ'ব যে অতি সোনকালে আমাৰ ইয়াত ৰবটিক চাৰ্জাৰীও আৰম্ভ হ'ব, অ'পেন হাৰ্ট চাৰ্জাৰী হৈয়ে আছে। গতিকে এই দিশসমূহৰ উপৰিও আমি আমাৰ চিকিৎসা সেৱাক অকণমান সমাজকেন্দ্ৰিকো কৰিব বিচাৰিছোঁ। সেইকাৰণে আপুনি চাব, বিভিন্ন সময়ত বিভিন্ন ধৰণৰ হেল্থ কেম্প বা বিভিন্ন ধৰণৰ সামাজিক দায়বদ্ধতামূলক কাৰ্যকলাপসমূহ, ধৰি লওক আজিৰ কেইবছৰমানৰ আগতে আমি আৰম্ভ কৰিছিলোঁ আত্মহত্যা প্ৰতিৰোধৰ এটা হেল্পলাইন আমি আছোঁ বুলি, তেনেকৈ আমি যিখিনি মেডিচিনৰ ছাইড এফেক্ট আছে সেইখিনিৰ সম্পৰ্কেও এটা হেল্পলাইনৰ আমাৰ এনেকৈ আগবঢ়োৱা হৈছে। বিভিন্ন সময়ত ৰক্তদানৰ যিবিলাক আমাৰ কেম্প হয়, এই সকলোবিলাকৰ যোগেদিও আমি আচলতে জনতাৰ ওচৰলৈ আগবাঢ়ি যাব বিচাৰিছোঁ, কাৰণ এইখন জনতাৰ অনুষ্ঠান। আৰু আজিৰ দিনত মই অগ্ৰজ, অনুজ আৰু আমাৰ সৰ্বসাধাৰণ অসমবাসী ৰাইজৰ পৰা এইখনৰ উত্তৰোত্তৰ উন্নতিৰ কাৰণে দিহা পৰামৰ্শ আৰু এডভাইচ এইবিলাক আমি পাম বুলি আশা ৰাখিলোঁ। সকলোৰে সহায় সহযোগিতা হ'লে আমি এই যাত্ৰাটো খুব সুকলমে পাৰ কৰিব পাৰিম। ধন্যবাদ। জুবিন গাৰ্গৰ গীতসমূহৰ ওপৰত আধাৰিত গানে কি আনে নামৰ এটা সুন্দৰ অনুষ্ঠান আপোনালোকৰ ওচৰলৈ আহি আছে অতি শীঘ্ৰে। অহা 15 আগষ্টৰ পৰা ধেমাজিৰ পৰা প্ৰথম অডিশ্যন আৰম্ভ হ'ব, আৰু সেই অডিশ্যনৰ যোগেদি বিভিন্ন কণ্ঠশিল্পীসকলে, যিসকলে এই অনুষ্ঠানত যোগদান কৰিব বিচাৰে, তেওঁলোকে এই অডিশ্যনৰ যোগেদি আগবাঢ়ি আহক। আৰু জুবিন গাৰ্গৰ বহুত ভাল লগা গান আমি সদায় শুনি আহোঁ, আৰু আপোনালোকৰ যদি ভাল লগা গান থাকে, জুবিন গাৰ্গৰ আপোনালোকে গাই ভাল পায়, তেন্তে অডিশ্যনত যোগদান কৰক। মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা থাকিল এই সম্পূৰ্ণ অনুষ্ঠানটোলৈ। ধন্যবাদ।